দিন আহে রাতি যায় কিন্তু মোর প্রহরী অনাদি। চন্দ্র সূর্য আদি ভগবান নেকি প্রকৃত মন রাখি হিয়ত ঐ তোক সেইকেইটার নাম বাৰে পতি নলবলে কৈছিল নে নাই হা কৈছিল নে নাই শালা চন্দ্র সূর্য আদি যাও। রাষ্ট্রীয় আর্চারি খেলুৱৈ আছিল, ঘৰৰ অৱস্থা বৰ ভাল নহয়, চৰকাৰে চাকৰি দিম বুলিও নিদিলে। নহলে ইমান ৰোমান্টিক হবলে কোনে শিকালে? প্ৰকৃতিয়ে তুলি ধৰা এখন ধুনীয়া গানন। কাজিৰঙা বেৰ আজি ভাল চাই পহু দুটা মাৰি থবি। সমাজ সেৱকৰ বোলে জোঁৱায়েক আহিছে, পহু মাংস খায়। কৈছে বনৰীয়া জন্তুৱে হেনো কাকো নিয়া নকৰে, তেনেহলে মানুহে সিহঁতক কিয় মাৰি পেলায়? কেইটামান নৰপক্ষৰ লগত নোহোৱা নহয়, সিহঁতি কেইটামান টকাৰ কাৰণে নিৰীকৰণ হত্যা কৰে। যা আগত সিহঁতে গড় মাৰি আছে, তহঁতি তাক বচাই কৈ যা। দুঠেঙীয়া প্ৰাণী আছে এই অৰণ্য, তহঁতি জাননে? যিসকল তেজেই নহয় সকলো খাই শেষ কৰিছে অৰণ্যৰ মানুহ নামৰ এবিধ জোক। চোৰাং চিকাৰীনো গাভিনী মাইকী মতা এইবোৰ ভাবে, তোমালোকতো নিষ্ঠুৰ মানুহ। ছাৰ, আমি শুনিবলৈ পাইছোঁ যে কৰ খৰ্গৰ এখন আন্তঃৰাষ্ট্ৰীয় বজাৰত। হয়, বহিৰাষ্ট্ৰৰ হাত নথকা নহয়। La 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 la